हेलो फ्रेंड्स, एटु एसएससीर ऑफिशियल वेबसाइट होय। इयाते एखन रिक्रूटमेंट नोटिफिकेशन प्रकाश पाइछे, जत कोवा होइछे जे गोटाई इंडियात 25,000 प्लस पोस्टर कारणे ऑनलाइन आवेदन इतिमध्ये स्टार्ट होइछे। এই ভিডিওটোত মই আপোনালোকক এই নোটিছখনৰ বিষয়ে গোটেই ইম্পৰ্টেণ্ট তথ্যখিনি জনাবলৈ চেষ্টা কৰিম। সো ভিডিঅ'টো স্কিপ নকৰিব, তেনেহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। সো এইখনে হয় অফিচিয়েল নোটিফিকেশ্যনখন। ইয়াতে প্ৰথমতে দিয়া আছে যে কনষ্টেবল জিডি ইন চেণ্ট্ৰেল আৰ্ম ফৰ্চ CAPF NIA SSF এণ্ড আসাম ৰাইফলছ জিডিৰ কাৰণে 2021 এক্সামিনেশ্যন পতা হৈছে। ইয়াৰ লগতে ইয়াতে ইম্পৰ্টেণ্ট ডেটছখিনি দিয়া হৈছে। অনলাইন আবেদনৰ ষ্টাৰ্টৰ তাৰিখ হ'ল 17 জুলাই 2021। অনলাইন আবেদনৰ লাষ্ট ডেট হ'ল 31 আগষ্ট 2021 11:30 PM লৈকে। অনলাইন ফিজ পে'মেণ্টৰ লাষ্ট ডেট হ'ল 2 ছেপ্টেম্বৰ 2021 11:30 PM লৈকে। বাকীকেইটা ডেট ইমান ইম্পৰ্টেণ্ট নহয়, আৰু কম্পিউটাৰ বেছ এক্সামিনেশ্যনৰ ডেট এতিয়ালৈকে প্ৰকাশ হোৱা নাই। ইয়াতে আৰু এটা ইম্পৰ্টেণ্ট বাক্য দিয়া হৈছে যে গভৰ্ণমেণ্ট ষ্ট্ৰাইভছ টু হেভ এ ৱৰ্ক ফৰ্চ হুইচ ৰিফ্লেক্ট জেণ্ডাৰ বেলেঞ্চ এণ্ড ৱমেন কেণ্ডিডেটছ আৰ এনকাৰেজ টু এপ্লাই। ইয়াৰ মানে হ'ল গভৰ্ণমেণ্টে অধিক পৰিশ্ৰম কৰি আছে ছোৱালী কেণ্ডিডেটছক এপ্লাই কৰাৰ কাৰণে এনকাৰেজ কৰাত, আৰু এনেকুৱা এটা ৱৰ্ক ফৰ্চ তৈয়াৰ কৰাত যিটোৱে জেণ্ডাৰ বেলেঞ্চ প্ৰতিফলিত কৰে। চ' ইয়াতে আৰু অলপ ইম্পৰ্টেণ্ট তথ্য দিয়া আছে। আপোনালোকে দেখিবলৈ পাইছে যে পে' স্কেল হ'ব 21,700 পৰা 69,100 টকালৈকে। ভেকেঞ্চিৰ ডিটেইলছখিনি ইয়াতে দিয়া হৈছে। BSFৰ কাৰণে টোটাল মেইল পোষ্টছ আছে 6,413টা আৰু ফিমেল আছে 1,132টা। CISFৰ কাৰণে টোটাল মেইল পোষ্টছ আছে 7,610টা আৰু ফিমেল পোষ্ট আছে 854টা। TRPF আৰু NIAৰ কাৰণে কোনো পোষ্ট দিয়া হোৱা নাই। SSBৰ কাৰণে টোটাল পোষ্ট মেইলৰ 3,806টা আৰু ফিমেলৰ কোনো পোষ্ট দিয়া হোৱা নাই। ITৰ কাৰণে টোটাল পোষ্ট মেইলৰ 1,216টা আৰু ফিমেলৰ কাৰণে 215টা পোষ্ট দিয়া আছে। আসাম ৰাইফলছৰ কাৰণে টোটাল পোষ্ট মেইলৰ কাৰণে দিয়া আছে 3,185টা আৰু ফিমেলৰ কাৰণে দিয়া আছে 600টা। SSFৰ কাৰণে টোটাল পোষ্ট মেইলৰ 194টা আৰু ফিমেলৰ 46টা। চ' ইয়াতে দেখিবলৈ পাইছে যে টোটাল পোষ্ট আছে 25,271টা। নেশ্যনেলিটি বা চিটিজেনশ্বিপ মাষ্ট বি ইণ্ডিয়ান হ'ব লাগিব, আৰু যিহেতু ভেকেঞ্চিজবিলাক ষ্টেট বা UTIs হ'ব, সেইকাৰণে সকলো কেণ্ডিডেটছক নিজৰ নিজৰ ডমিচিয়েল বা PRC ছাবমিট কৰিব লাগিব। এইজ লিমিট 18ৰ পৰা 23 বছৰৰ ভিতৰত হ'ব লাগিব, আৰু এইজ ৰিলেক্সেশ্যন এজ পাৰ কেটাগৰি ইয়াতে দিয়া আছে, আপোনালোক চাই ল'ব পাৰে। এডুকেশ্যনেল কোৱালিফিকেশ্যন, সকলো কেণ্ডিডেটছক 1 আগষ্ট 2021ৰ আগতে মেট্ৰিকুলেশ্যন বা দশম শ্ৰেণীৰ এক্সামিনেশ্যন পাছ হ'বই লাগিব। যদি আপোনাৰ NCC চাৰ্টিফিকেট থাকে, তেনেহ'লে চাৰ্টিফিকেট CB আৰু এৰ কাৰণে ক্ৰমে 5, 3 আৰু 2 নম্বৰ এক্সট্ৰা পাব। হাউ টু এপ্লাই ইয়াতে দিয়া আছে, কিন্তু মই গোটেই এপ্লিকেশ্যন প্ৰচেছখিনি এই এটা ভিডিঅ'ত এক্সপ্লেইন কৰাটো সম্ভৱ নহয়। যদি আপোনালোক স্মাৰ্টফোনেৰে এপ্লাই কৰিব খোজে, তেনেহ'লে মোক কমেণ্টত জনাব, মই গোটেই এপ্লিকেশ্যন প্ৰচেছখিনি আপোনালোকক লাইভ দেখুৱাম। এপ্লিকেশ্যন ফিজ ইয়াতে দিয়া আছে, এক্স ছাৰ্ভিচমেন SC ST আৰু ৱমেন কেণ্ডিডেটছৰ বাহিৰে সকলো কেণ্ডিডেটছক 100 টকা ফিজ পে'মেণ্ট কৰিব লাগিব। নৰ্থ ইষ্ট ৰিজনৰ কাৰণে এক্সামিনেশ্যন চেণ্টাৰ ক'ত ক'ত আছে আপোনালোক ভিডিঅ'টো পোষ্ট কৰি চাই ল'ব পাৰে। ইয়াতে দিয়া আছে কম্পিউটাৰ বেছড এক্সামিনেশ্যনৰ কাৰণে সময় দিয়া হ'ব 90 মিনিট, টোটেল নম্বৰ হ'ব 100, আৰু প্ৰতিটো প্ৰশ্নৰ কাৰণে 1 নম্বৰ থাকিব, অৰ্থাৎ টোটেল 100টা প্ৰশ্ন থাকিব। নেগেটিভ মাৰ্কিং থাকিব 0.25 নম্বৰ ফৰ ইচ ৰং এনচাৰ। ফিজিকেল এফিচিয়েঞ্চি টেষ্ট, লাডাখ ৰিজনৰ বাহিৰে সকলো কেণ্ডিডেটছ মেইলৰ 5 কিলোমিটাৰৰ ৰেইচ হ'ব, আৰু সময় দিয়া হ'ব 24 মিনিট, আৰু ফিমেলৰ 1.6 কিলোমিটাৰৰ ৰেইচ হ'ব, আৰু সময় দিয়া হ'ব 8 মিনিট 30 ছেকেণ্ড। মোড অফ ছিলেকশ্যন ইয়াতে দিয়া আছে, ফাৰ্ষ্ট হ'ব আপোনাৰ কম্পিউটাৰ বেছড এক্সামিনেশ্যন, তাৰপিছত ফিজিকেল এফিচিয়েঞ্চি টেষ্ট, তাৰপিছত ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট, তাৰপিছত মেডিকেল এক্সামিনেশ্যন, আৰু লাষ্টত হ'ব ডকুমেণ্ট ভেৰিফিকেশ্যন। চ' আপোনালোক দেখিবলৈ পাইছে এইটো এটা ডাঙৰ নটিছ হয়। গোটেই নটিছটো এটা ভিডিঅ'ত এক্সপ্লেইন কৰাটো সম্ভৱ নহয়, সেইকাৰণে অকল ইম্পৰ্টেণ্ট তথ্যখিনি ইয়াতে আলোচনা কৰিলোঁ। আপোনালোকৰ যদি কোনো প্ৰশ্ন থাকে, তেনেহ'লে কমেণ্ট ছেকশ্যনত জনাব, আৰু এই গোটেই নটিফিকেশ্যনখন মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি দিছোঁ, তাৰ পৰা আপোনালোক ডাউনলোড কৰি গোটেই নটিফিকেশ্যনখন চাই ল'ব পাৰিব। আৰু যদি ভিডিঅ'টো ভাল লাগিছে, এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। এনেধৰণৰ আপডেট আগলৈকে পাই থাকিবৰ কাৰণে ধন্যবাদ।